হেল্ল' এণ্ড ৱেলকাম টু এডুকেৰ জি কে। আপুনি যদি NIOS-ৰ অধীনত DL-EDৰ প্ৰশিক্ষাৰ্থী হয় তেতিয়াহ'লে আপোনালোকৰ বাবে এটা নিতান্ত ভাল খবৰ আজি আমি লৈ আহিছোঁ। NIOS-এ ইতিমধ্যে ষ্টেট ৱাইজ বা ক'ব পাৰি ডিষ্ট্ৰিক্ট ৱাইজ বেচিছত তেওঁলোকৰ ষ্টাডি চেণ্টাৰ ডিক্লেয়াৰ কৰিছে। ইতিমধ্যে তেওঁলোকে নিজৰ অফিচিয়েল ৱেবছাইটত এইখিনি ডিক্লেয়াৰ কৰিছে, কিন্তু কিছু কাৰিকৰী অসুবিধাৰ বাবে বহুতে এই লিষ্টখন চাব পৰা নাছিল, নিজৰ ষ্টাডি চেণ্টাৰৰ বিষয়ে জানিব পৰা নাছিল। তাৰ বাবে আমি ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ আপোনালোকৰ সুবিধা হোৱাকৈ। ইয়াতে আমি কেনেদৰে ষ্টেপ বাই ষ্টেপ এই নিজৰ ষ্টাডি চেণ্টাৰখিনি আপোনালোকে জানি ল'ব পাৰে সেই বিষয়ে আপোনালোকক অৱগত কৰিম। তো প্ৰথমতে আমাৰ ইয়াতে এটা লিংক আমি ডাইৰেক্ট কপি পেষ্ট কৰি দিছোঁ। তো আপোনালোকে এই লিংকটো আমাৰ এই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত পাব। এই ডিছক্ৰিপশ্যনত গৈ পেলাই ক্লিক কৰি তাতেই গোটেইখিনি বস্তু নিজৰ ষ্টাডি চেণ্টাৰৰ বিষয়ে জানি ল'ব পাৰিব আৰু বহুত কথা জানি ল'ব পাৰিব। এই ভিডিঅ'টো ভালদৰে চালে, শেষলৈকে চালে গোটেইখিনি কথা আপোনালোকৰ বুজিবলৈ নিশ্চয়কৈ সুবিধা হ'ব। তো আমি এতিয়া চাম এই লিংকটোত ক্লিক কৰাৰ পিছত কি খোল খায়। চাওক, ইয়াতে DLED.NIOS.AC.IN যিটো তেওঁলোকৰ অফিচিয়েল ৱেবছাইট হয় এইটোৱেই খোল খাইছে। আপোনালোকে ইতিমধ্যে এই ৱেবছাইটটো বিভিন্ন কামত একচেছ কৰিছে অলৰেডি। তো ইয়াতে আমি এতিয়া দেখিবলৈ পাম এটা ড্ৰপ ডাউন মেনু আছে, তাত লিখা আছে ছিলেক্ট ষ্টেট। তাত ক্লিক কৰাৰ পিছত আমাৰ ইয়াতে গোটেইকেইখন ষ্টেটৰ নাম এটা এটাকৈ শ্ব' কৰিব, আপোনালোকে দেখিবলৈ পাইছে ইয়াতে। তো আমি ইয়াৰে পৰা ছিলেক্ট কৰিছোঁ আসাম, আৰু আৰু এটা নতুনকৈ ড্ৰপ ডাউন মেনু ইয়াতে ওলাইছে, তাত আহিছে ছিলেক্ট ডিষ্ট্ৰিক্ট। তাত ক্লিক কৰোঁতে আমি অসমৰ গোটেইকেইখন ডিষ্ট্ৰিক্টৰ নাম ইয়াতে দেখিবলৈ পাইছোঁ। তো আমি প্ৰথমতে চাওক ছিলেক্ট কৰিছোঁ এখন ডিষ্ট্ৰিক্ট ইয়াৰে পৰা, বঙাইগাঁও। তো বঙাইগাঁও ছিলেক্ট কৰাৰ লগে লগে আমাৰ স্ক্ৰীণত বঙাইগাঁৱৰ যিকেইটা ষ্টাডি চেণ্টাৰ আছে গোটেইকেইটা ওলাই গৈছে ধুনীয়াকৈ। ষ্টাডি চেণ্টাৰ ক'ড, ইয়াতে ষ্টাডি চেণ্টাৰ নেম, ষ্টাডি চেণ্টাৰ এড্ৰেছ, ষ্টাডি চেণ্টাৰ কোঅৰ্ডিনেটৰ নেম, ষ্টাডি চেণ্টাৰ কোঅৰ্ডিনেটৰ মোবাইল আৰু ষ্টাডি চেণ্টাৰ কোঅৰ্ডিনেটৰ ইমেইল, গোটেইখিনি তথ্য ইয়াত সুন্দৰকৈ আছে। ইয়াতে ক'ড চাওক, প্ৰথমতে আমি দেখিছোঁ অভেশ্বৰী হায়াৰ ছেকেণ্ডেৰী এণ্ড MP স্কুল, আৰু লগতে ইয়াতে এড্ৰেছ আছে PONPS অভয়াপুৰী। তাৰপিছত ইয়াতে কোঅৰ্ডিনেটৰজনৰ নাম আছে ৰমলা ৰায়, লগতে তেখেতৰ মোবাইল নম্বৰ আৰু ইমেইল আইডি দিয়া আছে। এনেদৰে গোটেইকেইখন ষ্টাডি চেণ্টাৰৰ যিখিনি বেছিক তথ্য আপোনালোকে জানিবলগীয়া আছিল তাত দিয়া আছে। এইবাৰ আমি ছিলেক্ট কৰিছোঁ অন্য এখন ডিষ্ট্ৰিক্ট, সে গোৱালপাৰা। এতিয়া ইয়াতে আমাৰ স্ক্ৰীণত আগৰ নিচিনাকৈ যেনেকৈ আমি বঙাইগাঁও চাইছিলোঁ, গোটেই গোৱালপাৰা জিলাৰ যিখন ষ্টাডি চেণ্টাৰ আছে আপোনালোকৰ স্ক্ৰীণত আহি গৈছে। আপোনালোকৰ নিজৰ ষ্টাডি চেণ্টাৰ ইয়াতে বিচাৰি ল'ব পাৰে, আৰু মোবাইল নম্বৰ যিবোৰ দিয়া আছে তাত ফোন কৰি যোগাযোগ কৰি আপোনালোকে বিভিন্ন ধৰণৰ তথ্য, যিখিনি আপোনালোকে কনফিউজন হৈ আছিল ইমান দিনে যে ষ্টাডি চেণ্টাৰ ক'ত হ'ব বা এছাইনমেণ্ট কি লিখিব, কেনেদৰে লিখিব, এই কথাখিনিও তেওঁলোকক সুধি ল'ব পাৰে, বা কেতিয়াৰ পৰা ক্লাছ হ'ব, কেনেদৰে হ'ব, তেওঁলোকে এই বিষয়ে গোটেইখিনি তথ্য আপোনালোকক প্ৰভাইড কৰিব। এতিয়া আমি আৰু এখন জিলা চাইছোঁ, এই ড্ৰপ ডাউন মেনুৰ পৰা আমি ইয়াতে আপোনালোকৰ সুবিধাৰ্থে দেখুৱাইছোঁ বুজিব পৰা সুবিধা হোৱাকৈ। চাওক, ইয়াতে আমি ছিলেক্ট কৰিছোঁ কোকৰাঝাৰ। কোকৰাঝাৰ ছিলেক্ট কৰোঁতে আমাৰ স্ক্ৰীণত কোকৰাঝাৰৰ যিকেইখন আছে ষ্টাডি চেণ্টাৰ ইয়াতে ধুনীয়াকৈ ওলাই আহিছে। আপুনি ইয়াৰ পৰা গোটেইখিনি ডিটেইলছ লৈ ল'ব পাৰে। আমি আৰু এখন চাইছোঁ কামৰূপ মেট্ৰ'। ইয়াতে কামৰূপ মেট্ৰ' ক্লিক কৰাৰ লগে লগে গোটেইখিনি কামৰূপ মেট্ৰ'ৰ ডিটেইলছ আপোনালোকৰ স্ক্ৰীণত শ্ব' কৰিছে। তো এনেদৰে আপোনালোকে নিজৰ সুবিধা হোৱাকৈ নিজৰ দৰকাৰৰ কাৰণে যিখিনি আপোনালোকৰ তথ্য লাগিছিল ইতিমধ্যে পাই গৈছে। তাৰোপৰি ইয়াৰ পিছতো কিবা অসুবিধা পায় আমাক জনাব পাৰে কমেণ্টত, আমি নিশ্চয় আপোনালোকক সহায় কৰিবলৈ চেষ্টা কৰিম। আৰু যদি ভিডিঅ'টো আপোনালোকে ভাল পাইছে, ভাবিছে আপোনালোকৰ ভিডিঅ'টো কামত আহিছে, তেতিয়াহ'লে প্লিজ লাইক কৰিব, লগতে এই ভিডিঅ'টো আপোনালোকৰ প্ৰিয়জনৰ লগত শ্বেয়াৰ কৰক যাতে তেওঁলোকেও এই কথাটো গম পায়। যদি আপোনালোকে আজি আমাৰ চেনেলটোত প্ৰথমবাৰৰ বাবে আহিছে তেতিয়াহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ ইমানতে এৰিছোঁ, ধন্যবাদ।